হেল্ল' ষ্টুডেণ্টছ মই ডি কে দধিজি টিউটৰিয়াল আপোনাক স্বাগত কৰি পিলা মানে আজি আমি ক' পঢ়িবা চিক্স ক্লাছৰ জিঅগ্ৰাফি ৰ প্ৰথম চেপ্টৰ যাৰ নাম ক' না পৃথিৱী ও সৌৰজগতৰ আজি সৌৰ জগত বিষয়ে ডিছকচন কৰিব ইয়াৰ পূৰ্বৰ আমি ক' জানি সৌৰজগত বিষয়ে কিছু তথ্য জাতিলে ক'ভলীয়া ভাৱেৰে আমাৰ আঠটি গ্ৰহ তিনটি বামন গ্ৰহ এইসব বিষয় কমে কিছু কিছু ডিসকশন করে তা করে না সূর্য মান পাখে ঘুরি বুলে গ্রহ মান বিষয়ে জাঁনিলে আম পৃথিবী বিষয়ে কিছু কিছু তথ্য আমি জাগিলে যে পূর্ব ক্লাসগুলো করন আল প্লে লিষ্ট ক্লাস সে ক্লাসগুলো করপার তা কোণ না চ্যানেল সবসক্রাইব করে নিও এবং বেলআকন কেস করে অল নোটিফিকেসন অন করে যা ফলে যেু নিডিঅ' আচিব তোমাৰ পাখে আগৰ যাই পাওঁ প্ৰত্যেক দিন সকাাল নটা বেলেগ তোমাৰ অনলাইন ক্লাছে হ'ব তাৰমানে সেই জব কৰি পাৰিব তো পিলা মানে ডেৰী নকৰি ষ্টাৰ্ট কৰিব সৌৰ জগত বিষয়ে তো সৌৰ জগত কহিলে আমি ক' বুজে সৌৰ জগত কহিলে পিলা মানে আমি এয়া বুজে যে সূৰ্যৰ চাৰি পাখেৰে ঘূৰি বুঢ়ু থকা গ্ৰহ মান তাৰ ক্ৰহাণুপুঞ্জ অসংখ্য উলুকা ধূমকেতু ইত্যাদি ক' হ'ল নমৰ সৌৰ জগত গঠিত হ'ল হেল তৌৰ জগতৰ ক' মানে সবু অহা আমাৰ গ্ৰহ গুড়িক ৰিলে আঠটি গ্ৰহ ক' ক' গ্ৰহ না বুধ শুক্ৰ পৃথিৱী মংগল বৃহস্পতি শনি ইউৰেন নেপচুন এইচব কণ আঠটি গ্ৰহ ৰে তো সেই বিষয়ে আমি কণ কৰিব না কিছু তথ্য জাণিবা তাৰাঙেৰে ক'ৰ কৰিবা ন পৃথিৱী বিষয়ে কি তথ্য সংগ্ৰহ কৰিব তাল পিলা মানে দেখিবা কোন লেখা হেৰি না

উপগ্রহ এইসব কোণ না এই সৌরজগত ভিতরে যাচ্ছেন তো এখন আমি কে কৌচে পিলা মানে সৌরজগত কৌচে সৌরজগত কহলে কাহু বুঝে না এই সূর্য থিবা গ্রহ মান সংখ্যা এবং উপগ্রহ এই নেই সৌরজগত গঠিত তাপরে কোণ জান কি তুমি জাছ কি প্লুটো ব্যতীত সে ইউ বি তিনশো তে গ্রহ দুইটি বামন গ্রহ রূপে পরিগণিত হলো প্লুটো সাগরে কো না সেরিস। আউ বি এই তিনোটি মিছি ক' ন তিনটি আমাৰ বামন গ্ৰহ ৰূপে পৰিগণিত এই তিনিটি জিনিৰ না মনে ৰখিব সেইভাৱ ভাৱে দেচি তুমি কাম হ'ল সৌৰ জগতৰ এক মডেল প্ৰস্তুত কৰৰ্শা ত এইভাৱে দেখ এই হলে সূৰ্য ৰে তাৰপৰা কি ৰা না বুধ তাৰপৰা শুক্ৰ তাৰপৰা পৃথিৱী তাৰপৰা আছিল মংগল বৃহস্পতি শনি ইউরে আসরে কি ন্যাপচ্যুন্ হা এইভাগ আটটি গ্রহ সূর্য চারিপাখানে ঘুরি ফুড়ছেন তাপরে কন দিয়েছি দেখ না সূর্য সকল শক্তির আধার আমি সমস্তে জাঁজে সূর্য সকল শক্তি আধার এখন উত্তপ্ত গ্যাসীয় পিণ্ড এ সৌরজগত কেন্দ্রের অবস্থিত তো সূর্য কেটি অবস্থিত না সৌরজগত কেন্দ্রে অবস্থিত পৃথিবী রিকটতর থবা এত উজ্জ্বল ও উত্তপ্ত যে খালি আখিরে দেখ কষ্টকর পৃথিৱীৰ নিকটৰ নিকটতৰ সূৰ্য হৈ থাকিব আমি ক' না খালি আখিৰে দিন বেলেগ দেখি পাৰে নাই কা না সূৰ্যু চাহ পাৰে নাই সেইপাই কণ না আমুক কষ্ট হে পৃথিৱী ঠাৰু সূৰ্য দূৰতা প্ৰায় শহে পচাশ নিউত কিলোমিটাৰ ত' পৃথিৱী ঠাৰু কেতিয়ে দূৰৰে সূৰ্য ৰ শে পচাশ নিউত কিলোমিটৰ দূৰৰে সূৰ্য ৰূৰ্যালয় পৃথিৱীৰে পঁচা প্রায় আঠ মিনিট সময় নেই তো সূর্য আলোক পঁচাপ আমার পৃথিবী কত মিনিট সময় নি আঠ মিনিট সময় নুয়ে সেইভাবে ভাবে আলোকর গতি কে না তিন লক্ষ কিলোমিটার পার সেকেন্ড মিনিট সময় নেও মানে সে কে বহু দূরের রয়েতে আয়তন পৃথিবীরা আয়তন ঠার তের লক্ষ বড় তো পৃথিবীরা আয়তন ঠিক সূর্যর আয়তন বড় না তের লক্ষ বড় গোটে গুণ বড় হল আমি কে ভাবি কিন্তু এয়া গুণ ন তেৰ লক্ষ গুণ বড় মানে কেতে বড়ো তুমি চিন্তা কৰ সেই ভাল ভাৱে দেখ না প্ৰত্যেক মহতিক পিণ্ড নিজৰ কেন্দ্ৰ আকৰ্চিত কৰাৰ শক্তি মাধ্যকৰ্শণ শক্তি কোৱা যায় যি শক্তিটা কণ নিজ আকৰ্শিত কৰি থাকে তাক আমি কওঁ না মাধ্যকৰ্শণ শক্তি বুলি কৈ থওঁ তবু জিনিছৰ ক' মাধ্যকৰ্শণ শক্তি ৰস নিজ আকৰ্শিত কৰো সে মান না মাধ্যকর্ষণ শক্তি রই থাকে বা কেন্দ্র আড়ান আকর্ষিত করতে সেমান কোণ না মাধ্যকর্ষণ শক্তি বলে কুহায় সেইপরি সেমান মধ্যে পারস্পরিক আকর্ষণ শক্তি কু কন মহাকর্ষণ শক্তি বলে কুহায় তো সূর্য আৃথি মধ্যে আমার কেউ শক্তি রহিলা মহাকর্ষণ শক্তি রহলা আৃথিবী দেহরে যে আমি মানে সব বসবাস করুচে তো পৃথিবী আমি আকর্ষিত করছি। সেই শক্তিটা কেউটা না মাধ্যকর্ষণ শক্তি হল গছর ফল পড়া ফল কেউটি উপর যাও না তলে পড়ুচি কেউ শক্তি সাহায্যে না মহাকর্ষণ শক্তি সাহায্যে কিন্তু পৃথিবী আও সূর্য মধ্যে যে আকর্ষণ বড় রয়েছে সেই বড়টা কোণ না মহাকর্ষণ শক্তি সূর্যকর মহাককর্ষণ শক্তি পৃথিবীরা মাধ্যকর্ষণ শক্তি ঠিক প্রায় সতাইছ গুণ অধিক হ'ল কেতিয়ে গুণ অধিক ন সতৈশ গুণ অধিক এই মহার শক্তি যোগ সৌৰজগতৰ সমস্ত গ্ৰহ সূৰ্য চাৰি পাখেৰে ঘূৰি বুল থাকে তো কাহপাই সূৰ্য চাৰি পাখৰে প্ৰত্যেক গ্ৰহ ঘূৰি বুল থাকে পিলা মানে নাই মাহকৰ্শণ শক্তি যোগ সূৰ্য চাৰি পাখেৰে কণ সবু গ্ৰহ গুড়িক ঘূৰি বুল থাকে এই গ্ৰহ গুড়িক হ'লে বুধ শুক্ৰ পৃথিৱী মংগল বৃহস্পতি শনি ইন্ন আৰু ন্যাপচুন্ গ্রহগুড় কঠটি গ্রহ সূর্য চারিপাখে নাই ঘুরি ভাবে তুমি কি দেখ সূর্য শুক্র ও ইউরেস গ্রহ সূর্যকর চারিপটে পূর্বর পশ্চিম কু প্রদক্ষিত করেথিবী সময় অন্য গ্রহগুড়ি পশ্চিম রুব আগুন প্রদক্ষিত করে পশ্চিম পূর্ব আড়িয়ে ঘুরে না অন্য সমস্ত গ্রহ পৃথিবী সহ ঘুরব শুক্ৰ আৰু য়ুৰেন্স পূৰ্ পশ্চিম আমি প্ৰদক্ষিত কৰুৰি বুল এই জিনিছা মনে ৰখিব তাৰপৰা কণ দেক্ৰমণ কৰাৰ এই কক্ষ গুড়িক হ'ল উপবৃিক্ৰমণ সেংকে নিজ অক্ষ চাৰিপটে ঘূৰি থাকে এখন আৱৰ্তন কোৱা যায় আৱৰ্তন কাহ কোৱা যায় পিলা মানে নিজ অক্ষ চাৰি পটে ঘূৰিবোৰ আৱৰ্্তন বুলি কোৱা যায় যি পৃথিৱী নিজ অক্ষিপটে ঘূৰি বুলি এইটাই পৃথিৱীৰ অক্ষ এ নিজ চাৰি পটে যেতিয়া ঘূৰি বুলছে সেইটাক কোন কোৱা হ'ব না আৱৰ্তন বুলি কোৱা হ'ল তোমাক এই জিনি মনে ৰখিব সেইভাৱে দেখ প্ৰত্যেক গ্ৰহৰ আকাৰ সমান নুহে বৃহস্পতি আয়তনৰেৰে সবুঠাৰ বড় বুধ সবুঠাৰ ছুঠাৰ বড় গ্ৰহ কি ৰ পিলা মানে বৃহস্পতি সবুঠাই ছট গ্ৰহ ৰ বুধ শনি গ্ৰহ চাৰি পাখৰে বল হৈ থাৰ এখন বলয়গ্ৰহ কোৱা যায় এইচবু জিনিছ কণ কৰিব মনে ৰখিব বলয়গ্ৰহ কা কোৱা যায় ন শনি গ্ৰহ কোন বলয়হ কোৱা যায় এইচবু কা চৰ্ট কুৱানে আচিব গ্ৰহ গুড়িক সূৰ্য ঠাইত ভিন্ন ভিন্ন দূৰতাৰে ৰ বুধ শুক্ৰ পৃথিৱী মংগল সূৰ্যকৰ নিকটতৰ বা নিকটৱৰ্তী হৈ থাৰু এইগুড়িক অন্তগ্ৰহ কোৱা যায় এই গ্ৰহ গুড়িক কণ এই চাৰোটি গ্ৰহ সূৰ্যকৰ নিকটতৰ সেইপাই কণ কোৱা যায় না অন্তগ্ৰহ কোৱা যায় সেইভাৱ ভাৱে বৃহস্পতি শনি ইউরে এই চারটি গ্রহ সূর্য ঠার দূরের অেণু এমন কন কুয়া যায় বহির গ্রহ কাহ যায় কুয়া যায় পিলা মানে বহির গ্রহ কুয়া যায়ু হাজার ছ মশা পর্যন্ত প্লটো এক গ্রহ ভাবচিত প্লুটো কন দি হাজার ছ পর্যন্ত আমার এক গ্রহ ভাবে গণনায় যে পর্যন্ত সেইভাবে আগে কিছু গ্রহ সে পর্যন্ত আমি কম করি না প্লুটো গোটে গ্রহ ভাবুলে তাপরে যেতবে সেই প্লটো প্লুটো ভা কোণ না গ্ৰহ মানে দেখা হোৱা লাগিলে সেইবোৰ আ প্লুট'কু গোটেই গ্ৰহ বুলি ধৰা যাওঁ নাই মাত্ৰ আন্তৰ্জাতিক খগলনীয় বৈজ্ঞানিক গোষ্ঠী এয়া বামন গ্ৰহ কৈ সৌৰ জগতৰ বাদ দে বাদ কাকি দে এই গোটেই বামন গ্ৰহ সেইপাই সৌৰ জগতৰ বাদ দেদে হ'ল তাৰপৰা তুমি জানিছ কি শনি গ্ৰহ ব্যতীত বৃহস্পতি ই গ্ৰহ বলয় অ এই বলয়গ্ৰহী পিণ্ডগুড় ভগ্নাবশেষ বলে অনুমান করা যায় এই শনি গ্রহ ভাগ বৃহস্পতি আসর কন গোট বলয় অনেক সেইগুক কিনা সেই গ্রহ মান ভগ্নাবশেষ বলে আমি কোথাও দেখ পিলা মানে গ্রহ মান ও আবর্তন সময় হলো কেউ গ্রহ কতদিন করে আপ আবর্তন কত করে হলো তো দেখ এটি ফার্স্ট কেউ গ্রহর না অুদ্ধ পরিক্রমণ সময় কে না অঠাশ দিন আও আৱৰ্তনৰ সময় কেতে ন অনানবে অ বা ফিফ্টি নাইন ডেজ আৱৰ্তন মানে ক' নিজ চাৰি পাখেৰে ঘূৰি বুলিবা আৱৰ্তন কোৱা যায় পৰিক্ৰমণ হ'ল সূৰ্য চাৰি পাখেৰে ঘূৰি বুলিব সেইভাৱ ভাৱে শুক্ৰ শুক্ৰ কেতে লাগে ন দুইশ পঞ্চাৱন দিন লাগে কা পটে না পৃথিৱী আমাৰ ক' সূৰ্য চাৰি পটৰ ঘূৰিব আও নিজ চাৰি পটৰ ঘূৰাপাই দৈশ তেয়েছ দিন সময় নি সেইভাৱে পৃথিৱী সূৰ্য চাৰি পটে ঘূৰিব তিনশো দিন সময় নিয়ে আজ চারিপটে ঘুরেপাই গোটি দিন সময় নিয়ে সেইভাবে ভাবে মঙ্গল দিন সাতআশী দিন সময় নয় আজপটে ঘুরা গোটে দিন সময় নুয়ে বৃহস্পতি এগার বর্ষ 11 মাস সময় নিয়ে আজ চারিপটে ঘুরা পাই নামা মাত্র সময় নেই থাকে ন ঘণ্টা ছাপন মিনিট আ উপগ্রহ সংখ্যা কে পৃথিবী রোটি উপগ্রহ অ মঙ্গলের দুইটি বৃহস্পতির ষোলটি উপগ্রহ অ তো মনে রক্ষি বৃহস্পতির কেতে ষোলটি উপগ্রহ সেইভাবে ভাবে শনি শনি কু অনতিশ বর্ষ পাঁচ মাস লাগিযায় সাগে না সূর্য চারিপটে ঘুরবা সেইভাবে ভাবে আবর্তন সময় তার কে না দশ ঘণ্টা চলশ মিনিট আপ্রহ সংখ্যা কে তিরিশ রু অধিক হল সবুজ অধিক কগ্রহ অনি অধিক উপগ্রহ সেইভাবে ভাবে ইউরেস কু লাগে

পৃথিৱী বিষয়ে পঢ়িবা এপগ্ৰহ বিষয়ে পঢ়িবা উপগ্ৰহ কি কয় পিলা মানে দেখি পৃথিৱীৰ উপগ্ৰহ চন্দ্ৰ তৃথিৱী আৰু চন্দ্ৰ বিষয়ে নেক্সট ক্লাছ আমি ডিছকচন কৰিবা তো আজিৰ এই চেপ্টৰ টি কেমি লাগিল বা আজিৰ এই পাৰ্ট টি কেতি লাগিলা তোমাক মতে কমেণ্ট কৰি নিহা জনাই আৰু যি বুজি নাপাৰিলে মাতি কমেণ্ট কৰি জানেব ত আজিপাইকি নেক্সট ক্লাছ পুনি দেখা হ'ব ৰি থেংক ইউ